মই সদায় গালি পাই থাকোঁ, মানে এতিয়া মই বেছি গালি পাবলৈ বেয়া হয় কথাটো, কাৰণ যাক গালি পাৰিবলৈ লওঁ সি মোক ভাল পায়, মইনো কি গালি পাৰিম, বাইক বেয়াকৈ চলায়, গাড়ী বেয়াকৈ চলায়, কেতিয়াবা ৰখাই লওঁ, গালি পাৰিবলৈ লওঁ, তাৰপিছত জয় জুবিনদা বুলি কৈ দিয়ে, সেইটোত মানে বেয়া লাগে নহয়, সেইটোত মানে তেতিয়া মই একো ক'ব নোৱাৰা হৈ যাওঁ আৰু, মই বোলো কিয় কৰিছোঁ সেইটো, সেইটো নহ'লে ভাল, চবেই ভালকৈ থাকক, ধুনীয়াকৈ থাকক, এনজয় কৰক কথাটো, সেইটো এনজয় ইয়ৰ লাইফ। বহুত বেলেগ বেলেগ ধৰণে পাব, এতিয়া মই চিকাৰত মই আদিবাসী কেৰেক্টাৰ কৰিছোঁ, একদম বেলেগ কিতাপ মোৰ, গোটেই মোক ফটককৈ চিনি নাপায় মই ওলাই দিলে, ৰৈ পিনালৈ মই ব্লাইণ্ড কেৰেক্টাৰ কৰিম, ব্লাইণ্ড ছিংগাৰ এজন, তাতো একদম বেলেগ পাব, আৰু মানে প্ৰত্যেকখন চিনেমাত মই বেলেগ ধৰণে নিজক উপস্থাপন কৰিবলৈ চেষ্টা কৰোঁ, আৰু সেইটোৱে আচলতে এক্টৰৰ সেইটো হ'ব লাগে, যে সদায় একেধৰণৰ নহয়, বেলেগ বেলেগ ধৰণৰ। চিকাৰ আহিব, ৰৈ পিনালৈ আহিব, অহা বছৰ মোৰ দুখন ডাঙৰ ডাঙৰ চিনেমা আহিব, আৰু এখন কথা চলি আছে নাজানো, গম্ভীৰ যদি হয় তেতিয়া আমি কৰিম আৰু, গম পাব চবে, আৰম্ভ হৈছেহে পূজা, ধুনীয়াকৈ পূজাটো ধুনীয়াকৈ যাওক, চবে আনন্দ কৰক, সুন্দৰ পৰিৱেশ আৰু প্ৰগ্ৰেম চগ্ৰেমো আছে মাজত, চবে লগ পাই থাকিব মোক বেলেগ বেলেগ জেগাত, মোৰ কাইলৈ প্ৰগ্ৰেম আছে, ইয়াতে ওচৰতে আছে চাগে, চাংচাইত আছে, সকলোকে লগ পাম, চিকাৰৰ কাৰণে আকৌ লণ্ডন যাম, তাৰপিছত ঘূৰি আহিম, তাৰপিছত আকৌ নিজৰ চিনেমা আছে ৰৈ পিনালে, ৰাঘৱ আহি আছে 27 অক্টোবৰ, চবে আহিব, ৰাঘৱ চাব, মই মিউজিক কৰিছোঁ যতীনৰ চিনেমা, যতীন আৰু জুবিন, চ' সকলোকে অভিনন্দন জনাইছোঁ, মৰম জনাইছোঁ, মই সদায় গালি পাই থাকোঁ, মানে এতিয়া মই বেছি গালি পাবলৈ বেয়া হয় কথাটো, কাৰণ যাক গালি পাৰিবলৈ লওঁ সি মোক ভাল পায়, মইনো কি গালি পাৰিম, বাইক বেয়াকৈ চলায়, গাড়ী বেয়াকৈ চলায়, কেতিয়াবা ৰখাই লওঁ, গালি পাৰিবলৈ লওঁ, তাৰপিছত জয় জুবিনদা বুলি কৈ দিয়ে, সেইটোত মানে বেয়া লাগে নহয়, সেইটোত মানে তেতিয়া মই একো ক'ব নোৱাৰা হৈ যাওঁ আৰু, মই বোলো কিয় কৰিছোঁ সেইটো, সেইটো নহ'লে ভাল, চবে ভালকৈ থাকক, ধুনীয়াকৈ থাকক, এনজয় কৰক কথাটো, সেইটো এনজয় ইয়ৰ লাইফ। বহুত বেলেগ বেলেগ ধৰণে পাব, এতিয়া মই চিকাৰত মই আদিবাসী কেৰেক্টাৰ কৰিছোঁ, একদম বেলেগ কিতাপ মোৰ, গোটেই মোক ফটককৈ চিনি নাপায় মই ওলাই দিলে, ৰৈ পিনালৈ মই ব্লাইণ্ড কেৰেক্টাৰ কৰিম, ব্লাইণ্ড ছিংগাৰ এজন, তাতো একদম বেলেগ পাব, আৰু মানে প্ৰত্যেকখন চিনেমাত মই বেলেগ ধৰণে নিজক উপস্থাপন কৰিবলৈ চেষ্টা কৰোঁ, আৰু সেইটোৱে আচলতে এক্টৰৰ সেইটো হ'ব লাগে, যে সদায় একেধৰণৰ নহয়, বেলেগ বেলেগ ধৰণৰ। চিকাৰ আহিব, ৰৈ পিনালৈ আহিব, অহা বছৰ মোৰ দুখন ডাঙৰ ডাঙৰ চিনেমা আহিব, আৰু এখন কথা চলি আছে নাজানো, গম্ভীৰ যদি হয় তেতিয়া আমি কৰিম আৰু, গম পাব চবে, আৰম্ভ হৈছেহে পূজা, ধুনীয়াকৈ পূজাটো ধুনীয়াকৈ যাওক, চবে আনন্দ কৰক, সুন্দৰ পৰিৱেশ আৰু প্ৰগ্ৰেম চগ্ৰেমো আছে মাজত, চবে লগ পাই থাকিব মোক বেলেগ বেলেগ জেগাত, মোৰ কাইলৈ প্ৰগ্ৰেম আছে, ইয়াতে ওচৰতে আছে চাগে, চাংচাইত আছে, চ' সকলোকে লগ পাম, চিকাৰৰ কাৰণে আকৌ লণ্ডন যাম, তাৰপিছত ঘূৰি আহিম, তাৰপিছত আকৌ নিজৰ চিনেমা আছে ৰৈ পিনালৈ, ৰাঘৱ আহি আছে 27 অক্টোবৰ, চবে আহিব, ৰাঘৱ চাব, মই মিউজিক কৰিছোঁ যতীনৰ চিনেমা, যতীন আৰু জুবিন, চ' সকলোকে অভিনন্দন জনাইছোঁ, মৰম জনাইছোঁ।